Namaskar, Newstar Homokdor Hokok Swagatom Zana Studio Moi on a Pombora. Sam Hokiase Aziamar Hongbarot. Nimati Opolamuk Perihawa, Punor Arampo, Azirpora, Newstar Ek Behe Potiberon. Nimati Opolamukor Perihawa Arampo, Punis Hanois Hanandor Kori, Azirpora, Gutia Ferisolas Arampo Kori Sebihage, Jokali Bramapotor Zolostor Bidhabe, Rem Hamudubigosil, Nodi Mazor Sapori Brass Hanandor Kori, Purbor, Puroni Katarpraz Solasol Kori Se Perihomo. মহপুত্র খালি ফেনে ফুটুকাৰ খন্দিহাত অলপ সময় হালখলনি হৈছিল যাতায়াতৰ ক্ষেত্ৰত কোনো সুবিধা হৈছিল অফলামুকানি মাটি ঘাটৰ আজি কিন্তু সুন্দৰভাৱে ঘাটটো স্থানান্তৰ কৰি বিভাগীয় কৰ্তৃপক্ষে সুন্দৰভাৱে আমাক যাতায়াতৰ সুবিধা কৰি দিছে আমি ধন্যবাদ জ্ঞাপন কৰিছো বিভাগীয় কৰ্তৃপক্ষ খালি পানী বাহি পালে আমাৰ ঘাটৰ প্ৰবলেম হৈছিল পাতৰ প্ৰবলেমৰ কাৰণে আমি ৰূপেশৰ আদিবা চলালো আৰু পিছবেলা আমি কৰ্মখন চলালো আজি কিন্তু পানীটো হেৰি হৈছে যেতিয়া আমি ৰেম বনালো বনাই পালে সিংগুপতিয়া চলাইছো আমি সিংগুৰাজি আৰম্ভ কৰিছো চাৰ হাতৰ পৰা মাজুলীৰ পৰা দেৱজিত বৰাৰ প্ৰতিবেদন মাজুলীত গড়ৰ মুক্ত বিচৰণ আউনিয়াতীৰ সত্তৰ সমীপৰ যুগন্ধাৰী গাঁৱৰ মুক্ত বিচৰণ গড়টোৰ আতংকিত গাঁওবাসী নিউজনৰ এক বিশেষ প্ৰতিবেদন মাজুলীত গড়ৰ মুক্ত বিচৰণ আউনিয়াতী সত্ত সমীপৰ যুগন্ধাৰী গাঁৱৰ পথাৰত মুক্ত বিচৰণ গড়ৰ বিগত তিনিমাহ পূৰ্বে কাজিৰঙাৰ পৰা ওলাই অহা গড়ৰ কেইটা খেদিবলৈ সক্ষম হোৱা নাই বন বিভাগে গড়ৰ মুক্ত বিচৰণ আতংকিত স্থানীয় ৰাইজ বৰ্তমান এডৰা কাঠনিত অৱস্থান কৰিছে গড়টো Actually, Goro সন্তাহ নহয় গৰটো খাদ্য সন্তানত আজি কেবাদিনো ধৰি এটা গৰ মাজুলী তেতিয়া লাগে বৰ্তমান তিনিটামান গৰ আছে কাৰ্তিক চাপৰি শিকুলি চাপৰি আৰু এই মাজুলী পপৰা মাজুলীত গৰটোৱে সন্তাহ চলোৱা নাই একচুৱেলি গৰটোৱে খাদ্য সন্ধানত সি বিভিন্ন স্থানত ঘূৰি ফুৰিছে এই গৰটো কমলাবাৰী ঘাটৰ সমীপত এইটো আপোনাৰ দৰবা চাপৰি টিকিয়া চাপৰি পহাদিয়া চাপৰি চুমিমাৰী চাপৰি এই অঞ্চলত বিচৰণ কৰি আছিলে কালি ৰাতিলৈকে আমি গড়ৰ খোজৰ সন্ধানত আমি তাতে আছিলোঁৱেই আৰু ৰাতি গড়টো গুচি আহি কিবা কাৰণত ই এইফালে আউনীআটী সত্ৰ এইপিনে সোমাই আহিল সোমাই আহি গড়টো বৰ্তমান ইয়াতে অৱস্থান কৰি আছে আৰু আমি মাজুলী বন বিভাগে আমি চেষ্টা অহৰহ চেষ্টা চলাই আছোঁ গড়কেইটা সুৰক্ষিতভাৱে কাজিৰঙালৈ আমি যাতে ঘূৰাই পঠিয়াব পাৰোঁ তাৰ কাৰণে আমি প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ মাজুলী বনকৰ্মী কম কাৰণ আমি আমাৰ ইয়াতে আমাৰ যিটো গড়মূৰ আঞ্চলিক বন কাৰ্যালয় তাতে আমাৰ ষ্টাফ মানে যদিও সংখ্যাত সৰহ অসুস্থ ব্যক্তি আছে আমাৰ সক্ষম কৰ্মী মুঠতে পাঁচজন আমি পাঁচজনেই অহৰহ এই আমাৰ গড়মূৰ আঞ্চলিক বন কাৰ্যালয়ৰ কথা কৈছোঁ আমি এই পাঁচজন ষ্টাফেই আমি মানে অহৰহ দিনে ৰাতি আমি পহৰা কাৰ্য কৰি আছোঁ মাজুলীৰ পৰা দেৱজিত বৰাৰ প্ৰতিবেদন মাজুলীৰ লুইত খাবলত পুনৰ চি আই ডি দল কামৰাম গাঁৱৰ প্ৰণৱ দত্তৰ ভাড়াঘৰত উপস্থিত দলটো নিউজনৰ এক প্ৰতিবেদন মাজুলী লুইত খাবলত পুনৰ চি আই ডি দল কামবুং গাঁৱৰ প্ৰণৱ দত্তৰ ভাড়াঘৰত উপস্থিত দলটো লগত প্ৰণৱ দত্তক লৈ অহা হৈছে তৃতীয়বাৰৰ বাবে উপস্থিত প্ৰণৱ দত্তৰ ভাড়াঘৰত চি আই ডি দল আজি পুনৰ বিজ্ঞান পৰীক্ষা দিনত মাজুলীত চি আই ডি দল তেখেতক লৈ ইয়াত লৈ অহা হৈছিল আমি তেখেত যিহেতু ভাড়া ঘৰতে আছিলে আমি মানে ইনভেষ্টিগেশ্যনৰ ইণ্টাৰেষ্টত লৈ আহিছিলোঁ আমি নতুন তথ্য বুলি নাই তেওঁলোকৰ আমাৰতো এইটো কণ্টিনিউ চলি আছেতো মই যোৱাবাৰ আপোনালোকক কৈছিলোঁ কণ্টিনিউ চলি আছে আৰু তেওঁলোক এইবাৰ তেওঁক যদি অনা নাছিলোঁ এইবাৰ লৈ আহিছিলোঁ বাছ কথাটো সেইটো নাই তেওঁ যিখিনি ক'বলগীয়া আছিল কৈছে আৰু আগতেই কৈছে নতুন বুলি কথা নাই আমি মাজুলীৰ পৰা দেৱজিত বৰাৰ প্ৰতিবেদন নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই বিভিন্ন বা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকক নিউজ নাও 24x7 ধন্যবাদ